back to my channel. মই পৰিসিন্দে স্বাগতম জনাইছো পৰিসিন্দে সলত কি খবৰ আপোনালোকৰ সকলোৰে ভালে থাকে আখা কৰো সকলোৰে ভাল আছে মোৰ ভালে আপোনালকে ভাবিছে থাকে কোন আপোনালকে ভাবিছে থাকে কোন হাবিত বহি আছো আগৰ যদি ভিডিঅ বিলাক চাইছিলে তেতিয়া হলে মই বনাইছো আমাৰ পুখুৰী পাৰত যিটো পাৰা বনাইছিলো হেতু পাৰ নহয় তাৰ ইটো পাৰত খালি জায়গা আছিল সেই কাৰণে ভাইটিহেতে এতিয়া বহিবৰ কাৰণে মানে এতিয়া যেতিয়া গৰমৰ সিজন বহিবৰ কাৰণে মানে এনেকে বাহৰ এনেকে খং এখন বনাই দিলে আৰু ওপৰত এনেকে টকুপাত লগাই দিছে পুৰা ধুনীয়াকৈ এতিয়া যিহেতু গোটেই লকডাউন ছিজন কৰোণা ছিজন সেইকাৰণে ক'তো যাব পৰা নাই আৰু ওলাই গ'লে যিহেতু পুলিচৰ ধুলাই হোৱা হ'ব ফ্ৰীতে সেইকাৰণে মানে কিমাননো ভিতৰতে বহিম আৰু সেইকাৰণে বহিম হ'ম সেইকাৰণে ইয়াতে ওলাই আহিলে অকণমান ভাল লাগে সেইকাৰণে মই ইয়াতে বহি আছোঁ ভাবিলোঁ ইয়াতে ভিডিঅ'টো আজিৰ ভিডিঅ'টো মানে ইয়াতে ষ্টাৰ্ট কৰি দিওঁ আৰু আপোনালোককো দেখুৱাব ক'ত বহি আছোঁ আৰু বহুত ধুনীয়া হয় একদম হাৱা আহি থাকে খোলা হাৱা আৰু বহি বহুত ভাল লাগে গৰমত আৰু মানুহ ঘৰৰ ভিতৰতে শুম আৰু খাম সেইবিলাকেই হৈছে অকল বাকী একো কাম হোৱা নাই খাইছোঁ শুইছোঁ শুই উঠি খাইছোঁ খাই উঠি শুইছোঁ তেনেকুৱা টাইপৰ হৈছে আপোনালোকৰ বাৰু একেই হৈছে জনাত চবেইটো ওলাই যাব পৰা নাই কোনেও ঘৰৰ পৰা ওলাই যাব পৰা নাই কৰোণা ছিজনৰ কাৰণে আৰু আশা কৰোঁ সোনকালে এইবিলাক ভাল হওক আকৌ আগৰ দিনবিলাক ঘূৰি আহক আৰু আজিৰ ভিডিঅ'টো আপোনালোকৰ লগত ইয়াৰ পৰাই ষ্টাৰ্ট কৰি দিওঁ বুলি ভাবিলোঁ কি কিনো শ্বেয়াৰ কৰোঁ তাকে ভাবিছোঁ কিনো শ্বেয়াৰ কৰোঁ তাকে ভাবিছোঁ দেখিছেই নহয় মোৰ শুই শুই একদম চকু খহি গৈছে বাৰু আপোনালোকৰ লগত ৰেচিপি এটা অলপ শ্বেয়াৰ কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকিব যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব তেতিয়াহ'লে বলকচোন ভিডিঅ'টো আজি ইয়াৰ পৰা আৰম্ভ এতিয়া ভাবিছোঁ খাবলৈ চাহৰ লগত খাবলৈ কিবা এটা মিঠাই বনাম এতিয়া যিহেতু দোকান চোকানবিলাক বন্ধ দিছে আৰু অনাও সিমান এটা ছেফ নহয় সেইকাৰণে ভাবিছোঁ ঘৰতে কিবা এটা মিঠাই বনাম আৰু আপোনালোককো দেখুৱাম কেনেকৈ কেনেকৈ বনায় আৰু আবেলিৰ চাহৰ লগত যদি কিবা এটা মিঠাই খাবলৈ পোৱা নাযায় তেতিয়াহ'লে মনটোতো ভাল লাগি নাথাকে ন মোৰ কিন্তু ভাল লাগি নাথাকে দেই মিঠাই এটা খাবলৈ পালেহে ভাল লাগে সেইকাৰণে ভাবিলোঁ আজি মিঠাই এটাকে বনাওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম বৰফি বাৰু আপোনালোকে খাই পাইছে কিয়নো বাৰু নাপাব চবেই ভাল পায় বৰফি আৰু সেইকাৰণে কেনেকৈ বনায় সেইটোতো গম নাপায় সেইকাৰণে ভাবিলোঁ একেবাৰে ইজি টিপছ একেবাৰে সহজভাৱে বনাব পাৰিব আৰু খুব কম বস্তু লাগে সেইকাৰণে ভাবিলোঁ আপোনালোকক আজি বৰফিৰ ৰেচিপিটোকে দিওঁ আৰু চাই থাকিব ভিডিঅ'টো স্কিপ নকৰিব শেষলৈকে চাই থাকিব তেতিয়াহ'লে বলকচোন ষ্টেপ বাই ষ্টেপ কেনেকৈ বনায় মই আপোনালোকক দেখাই যাম আমাক লাগিব মেদা মেদা মই ইয়াত ডেৰ কাপ লৈছোঁ আৰু লাগিব চেনি চেনি আপুনি জোখমতে ল'ব কিমানটো মিঠাই খাব বিচাৰে আৰু লাগিব পাউডাৰ গাখীৰ আৰু লাগিব ইলাচি ইলাচিকেইটা গুড়ি কৰি ল'ম মই ইয়াত ইলাচি ছটা লৈছোঁ আৰু লাগিব ঘি আৰু এইটো দেচি ঘি হয় আৰু মই দেখাই আছোঁ কেনেকৈ কেনেকৈ বনায় প্ৰথমতে এখন কেৰাহীত গৰম হ'ব দিছোঁ তাত এতিয়া ঘিউ দিম ঘিউখিনি এতিয়া গৰম হ'ব দিছোঁ এতিয়া ঘিউখিনি গৰম হ'ল ইয়াত এই যিখিনি মেদাখিনি লৈছিলোঁ সেইখিনি ইয়াত দি দিম মেদাখিনি ভালদৰে মিক্স কৰি ল'ম যাতে ঘিউখিনি লাগে আৰু ফ্লেমটো কমকৈ ৰাখিব যাতে মেদাখিনি মানে ৰঙা হৈ নাযায় সেইটো লক্ষ্য ৰাখিব
ভালদৰে এনেকে মিক্স কৰি ল'ব। এখিনি এতিয়া গৰম হৈ গৈছে, গৰম হোৱাৰ পিছত এতিয়া আমি ছাইডত ৰাখি দিম। এতিয়া আমি যিখিনি চেনি পানীখিনি ল'ম সেইখিনি আমি ইয়াত এতিয়া কৰি ল'ম। এইখিনি এতিয়া মই প্লেটখনত উলিয়াই থৈ দিছোঁ। এতিয়া যিখিনি চেনি পানীখিনি ল'ম সেইখিনি ইয়াত এতিয়া কৰি ল'ম। এতিয়াই চেনিখিনি ইয়াত দি দিছোঁ আৰু পানী দি দিছোঁ। বেছি পানী নিদিব, মানে বেছি জুলীয়া নকৰিব। জুলীয়া কৰিলে মানে শুকাওঁতে বহুত দেৰি লাগিব যিহেতু, সেইকাৰণে মই যিমানখিনি চেনি দিছিলোঁ দেখাইছিলোঁ তাতকৈ মই এতিয়া 1.5 কাপ পানী দিছোঁ। এইখিনি গলিবৰ কাৰণে অকণমান দি ৰাখি দিছোঁ। আৰু মই যিখিনি ইলাচি লৈছোঁ সেইখিনি গুড়ি কৰি লৈছোঁ, ইয়াত দি দিম গোন্ধটোৰ কাৰণে। অকণমান পানীখিনি ডাঠ কৰিব লাগিব, বেছি ডাঠো নহয় আৰু বেছি পনীয়াও নহয়, নিয়মীয়া ৰাখিব লাগিব। লাহেকৈ এতিয়া পানীখিনি উতল আহিব আৰম্ভ কৰিছে আৰু আৰু অকণমান ডাঠ হ'বলৈ দিম। ইয়াত আপোনালোকে গোন্ধৰ কাৰণে ৰ'জ এচেঞ্চ যিটো পায় সেইটো আপোনালোকে এড কৰিব পাৰে। এতিয়া মই যিখিনি ইলাচি দিছিলোঁ সেইখিনি ইয়াত কাঢ়ি লৈছোঁ, কাৰণ ইলাচি যেতিয়া গোন্ধটোৰ কাৰণেহে আমাক লাগে, পাকলিখিনি নালাগে, সেইকাৰণে মই ইয়াত কাঢ়ি লৈছোঁ। আৰু এতিয়া এইখিনি আমাৰ ৰেডি হৈ গ'ল। যিখিনি এইখিনি ময়দাখিনি ভাজি থৈছিলোঁ সেইখিনি ইয়াত দি দিম। এতিয়া গেছ অফ কৰি দিম আৰু যিখিনি পাউডাৰ গাখীৰ লৈছিলোঁ সেইখিনি ইয়াত দি দিম। গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ব। যেতিয়ালৈকে এটা আটা বনালে যেনেকৈ আমাৰ ডোটো হৈ যায় ধুনীয়াকৈ মিহিকৈ, তেনেকুৱা হৈ নাযায় তেতিয়ালৈকে মিক্স কৰি থাকিব। গেছটো কিন্তু অফ কৰি দিব। আৰু ইয়াত পাৰিলে আপোনালোকে যেতিয়া সজাব তেতিয়া আপোনালোকে ড্ৰাই ফ্ৰুটছ ওপৰত দি দিব পাৰে, ভাল লাগে দেখিবলৈ। একেবাৰে ইজি হয়, খুব কম বস্তু লাগে দেখিলেই, বেছি বস্তু নালাগে আৰু খায়ো বহুত টেষ্টি লাগে। আপোনালোকে ঘৰত ট্ৰাই কৰিব পাৰিব। এইটো এতিয়া আমাৰ হৈ গৈছে আৰু একেখন মই টেটে ইয়াত অলপ ঘি লগাই ল'ম, যাতে ইয়াত বস্তুখিনি দিয়াৰ পিছত ৰোৱাবলৈ সুবিধা হয়। অকণমান ঘি দিম, বেছি নহয়। ইয়াত মই এতিয়া ঘিউ লগোৱা হৈ গ'ল। এতিয়া এইখনতে ধুনীয়াকৈ এনেকৈ সমানকৈ দি দিব আৰু ৰুম টেম্পাৰেচাৰতে আপোনালোকে ঠাণ্ডা হ'বলৈ দিব পাৰে, নহ'লে ফ্ৰিজতো দিব পাৰে ঠাণ্ডা হ'বলৈ। সমানকৈ এনেকৈ চাৰিওফালে যাতে ধুনীয়াকৈ হৈ যায় তেনেকৈ কৰি দিব। তাৰপিছত আপোনাৰ যেনেকুৱা টাইপৰ মন যায় ডায়মণ্ড শ্বেপো দিব পাৰে, স্কোৱাৰ শ্বেপো দিব পাৰে, তেনেকৈ বৰফি টাইপত কাটি ল'ব। এনেকৈ কৰি ল'ব। এইটো এতিয়া এনেকৈ হৈ গৈছে মোৰ। আধা ঘণ্টাৰ পৰা 20 মিনিট সময়ৰ কাৰণে এনেকৈ ৰাখি দিব, তাৰপিছত চাহৰ লগত খাব পাৰিব। আৰু ইয়াৰ ওপৰত আপোনালোকে ড্ৰাই ফ্ৰুটছো ডেকৰেশ্যন কাৰণে দিব পাৰে। একেবাৰে
একেবারে ইজি হয়, আপনাদের ট্রাই করে সাব, আর যদি করে তাহলে মো কমেন্ট সেকশনত প্লিজ জানাবো কেনে কো পাইছে। এটা মই রাখি দিম, রেডি হয়ে গল। এতিয়া এইখিনি রেডি হয়ে গল, চাহর লগত খাব পারিব। মই ইয়া ডেকোরেশনের কারণে কাজু দি দিছো। আর কেনে কো পালে জানাবলে নাপাহরিব, আর যদি ভিডিওটি ভাল লাগিলে তাহলে লাইক করে দিব। Thank you.